আখৰ খাই কিনি এনেকুৱা বেমাৰ হৈ গৈছে। কেতিয়া খাইছিলে? কেতিয়া খাইছিলে মানে দিনত 3টা বাজি। অঁ হা হা 3টা বাজি খাই কিনিতো বেমাৰটো পূৰা উঠিছে। হয় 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 বমি হৈছে আৰু উঠিব নোৱাৰে। হয় হয় আপুনি খেৰণী হস্পিটেলত লৈ আহিছে, কোনখন গাঁও? একেটা পৰিয়ালৰে আছিলে নেকি? তেখেতৰ নাম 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 কি কি যাওঁ নাম মানে মোৰ দাদাহঁতে নাম দুজন নামটো এজনটো মংগল শুক্ৰ, এজনটো তাৰ ল'ৰা তাৰ ই আৰু তাৰ মাইকী দুজন, এজনীৰ নামটো বাৰী ইংগীতি, ইয়নীৰ নামটো আৰু যি কি নাম মানে ৰবিকা পাতি। এতিয়া তেখেতসকলে ইয়াতে চিকিৎসা কৰি আছে নাই? চিকিৎসালয় আছে, ডক্টৰ ডক্টৰে চিকিৎসা কৰি আছে? অঁ কৰি আছে, সন্ধিয়া চাওঁ 5টা বাজি আনিছে। মোৰো ইমান ভালকৈ ক'ব নোৱাৰে। নাই নাই ঠিকে আছে, একো নাই। আপোনাৰ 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 বাইদেউ আপোনাৰ আপোনাৰ ফেমিলি লাগে? অঁ মানে বাইদেউটো নহয় মোৰ দাদা দাদা মোৰ নবৌ দাদাই লাগে। ঠিক আছে।